আজি খুব মানে দুখৰ দিন, এই কাৰণে যে আমাৰ অসমৰ প্ৰাক্তন মুখ্য সচিব আৰু বিটিচিৰো মানে প্ৰাক্তন প্ৰিন্সিপাল ছেক্ৰেটাৰী পি পি বাৰ্মা ডাঙৰীয়া, তেওঁ অকাল মৃত্যু, এই ক'ভিড পৰিৱেশত তেওঁ স্বৰ্গবাসী হ'ব লগা হৈছে। তো বৰ্তমান সময়ত তেওঁ বি টি আৰ চুক্তি 2020-27 জানুৱাৰীত যি চুক্তি সম্পাদন হৈছিল, এই চুক্তিৰ 3.1 দফা মতে অল্টাৰেশ্যন অফ বাউণ্ডাৰী অফ বি টি এ ডি যোনটো লিখা আছিল, সেই যি বাউণ্ডাৰী যি মানে যি নিৰ্ধাৰণ যি কমিটি, সেই কমিটিৰ চেয়াৰমেন হিচাপে যোৱা 2020-ৰ ছেপ্টেম্বৰ মাহত পি পি বাৰ্মা কমিটি গঠন কৰি দিয়া হৈছিল এই কমিশ্যনক। আৰু এই কমিশ্যনে যোৱা 1 বছৰ ধৰি বি টি আৰ চুক্তিৰ যি বাউণ্ডাৰী যি নিৰ্ধাৰণ কমিটিৰ যি কাম কাজ আছে, বিভিন্ন অঞ্চলত গৈ পেলাই ৰাইজৰ পৰা আবেদন লোৱা বা বিভিন্ন তেওঁলোকক হিয়াৰিং কৰা আৰু এটা পূৰ্ণাংগ পৰ্যায়ত এটা প্ৰতিবেদন দাখিল কৰি পেলাই এই চুক্তিৰ যি দফা, এই ৰূপায়ণৰ কাৰণে তেওঁ কাম কৰি আছিল। আৰু ৰাইজৰ আশা আকাংক্ষা, ৰাইজৰ যিখিনি অভাৱ অভিযোগ, ৰাইজৰ যিখিনি তেওঁলোকে মানে বিচৰা ধৰণে সকলো কাম সুচাৰুৰূপে তেওঁ কৰি আছিল। নিখিল বড়ো ছাত্ৰ সন্থাৰ লগত মাজে মাজে তেওঁ আলোচনাত মিলিত হৈছিল, বা আমাৰ অসম চৰকাৰ আৰু বি টি আৰ চৰকাৰৰ লগতো তেওঁ মিলিত হৈছে, যাহাতে এই বাউণ্ডাৰী কমিশ্যনৰ কাম যি এটা চেণ্টিমেণ্টেল বিষয়, সেইটো মানে সুচাৰুৰূপে সম্পন্ন কৰা যায়। আৰু প্ৰতিবেদন দিয়াৰ মানে শেষ মুহূৰ্তত সকলো ৰিকমেণ্ডেশ্যন তেওঁ প্ৰিপেয়াৰ কৰি পেলাই এটা শেষ পৰ্যায়ত মানে উপনীত হৈছিল, মানে এইটো দিবলৈহে বাকী আছিল আমাৰ যোনটো মানে তথ্য। তো তেনে এটা পৰ্যায়ত অকাল যি তেওঁৰ বিয়োগ, সেইটো আমাক মানে অন্তৰত মানে চুই গৈছে বা আমাক অন্তৰখন আঘাত পাইছে। আৰু মই আজি সেই সময়ত পি পি বাৰ্মা ডাঙৰীয়াৰ যি স্বৰ্গবাসী আত্মালৈ ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ যে তেওঁ আত্মা যাতে শান্তিকে থাকিব পাৰে ভগৱানৰ ওচৰত, এইটো মই প্ৰাৰ্থনা জনাইছোঁ। আৰু আনপিনেদি তেওঁৰ যি অকাল যি মৃত্যু, সেইটো স্মৰণত আজি নিখিল বড়ো ছাত্ৰ সন্থাই আমি গভীৰ দুখ প্ৰকাশ কৰিছোঁ। আৰু ইয়াৰ লগতে আমি আসাম ট্ৰাইবেল ৰিচাৰ্চ ইনষ্টিটিউট যি মানে আছে গুৱাহাটীৰ খানাপাৰা স্থিত, তাতে কমিশ্যনৰ যি অস্থায়ী এটা অফিচ আছিল, সেই অফিচত মানে